আমাৰ অসম বা ভাৰতবৰ্ষৰ নাগৰিকসকলে বিশেষকৈ ইয়ং যিসকল তেখেতসকলে চাহ খোৱাটো খুব কম মই দেখা পাইছোঁ। গতিকে ভাৰতৰ বাহিৰৰ অন্যান্য দেশত প্ৰায় এজন মানুহে বছৰত 300-500 গ্ৰামলৈকে তেওঁলোকে চাহ খায়। গতিকে এই পাৰ কেপিটা যিটো কনজামশ্যন এইটো বঢ়াবৰ বাবে প্ৰতিজন মানুহে যাতে পুৱা একাপ চাহ খায় বা দিনটোত চাহ খায় যাতে চাহৰ কনজামশ্যনটো বঢ়ায় তেতিয়াহে আমাৰ চাহ বিক্ৰী হ'ব উচ্চ দামত। মই আশা কৰিছোঁ সকলোৱে যাতে চাহ ভালকৈ তেখেতসকলে সেৱন কৰে, স্বাস্থ্যৰ কাৰণেও উপকাৰী হ'ব। এতিয়া আমাৰ যিটো শীতল পনীয়, বিভিন্ন ধৰণৰ শীতল পনীয় তাত আমাৰ বহু কেমিকেল থাকে, গতিকে আমি স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি শীতল পনীয়ৰ পৰিৱৰ্তে যাতে আমাৰ চাহ সেৱন কৰে। বিশেষকৈ ইয়ং ল'ৰা ছোৱালীখিনিক মই আহ্বান জনাইছোঁ যাতে তেওঁলোকে চাহৰ প্ৰতি আকৰ্ষিত হয়, চাহৰ কনজামশ্যনটো যাতে বঢ়ায়। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।